everyone, সেউজীয়াই মাজত মই সুজাত লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ব্লগ লৈ আহিছোঁ। আজি কিন্তু মই কোনো ধৰণৰ ৰেচিপি নাই অনা দেই। আজি মই আপোনালোকৰ ওচৰলৈ এটা বস্তু শিকিলোঁ আৰু তাকে শ্বেয়াৰ কৰিব বিচাৰিলোঁ। আপোনালোকে এবাৰ বজাৰৰ পৰা কণী অনাৰ পিছত গোটেই চাই লয় নেকি যে ভাল হ'বনে বেয়া হ'ব? মই কিন্তু আজিলৈকে চোৱা নাছিলোঁ, কিন্তু আজি মই যেতিয়া জানিলোঁ যে এইটো এনেকৈ মানে ইমান সহজে চাব পাৰি, মই আচৰিত লাগিলে। মই এনেকৈ বহুত মানে বজাৰৰ পৰা কণী আনে, কণী আনি কেতিয়াবা যদি বনাওঁ, বনোৱাৰ পিছত যেতিয়া বেয়াও ওলায়, মনটো বহুত হেমেকি যায়, চকুৰ পৰা পানী ওলাই যায়। ইছৰা মানে বনোৱাৰ পিছতহে গম পালোঁ যে কণীটো বেয়া। কিন্তু আজি যেতিয়া মানে ইমান সহজ পদ্ধতিও আছে যে বনোৱাৰ আগে আগে যে আপোনাৰ পৰীক্ষাও কৰিব পাৰি, তেনেদৰে জানিলোঁ, মই নিজে আচৰিত হৈ গ'লোঁ। আৰু বহুতক দেখিছোঁ টৰ্চ মাৰি বা লাইটৰ পোহৰতো কণীটো ভাল নে বেয়া, আৰু দোকানবিলাকতো চাই দিয়া হয়তো কিছুমানে এইটো ভাল হ'বনে বেয়া হ'ব। কিন্তু ইমান জুপি থকাতকৈ টৰ্চ মাৰি বা লাইটৰ পোহৰত কণীটো ভাল নে বেয়া একেবাৰে সহজ পদ্ধতি এটা আছে, আৰু সেইটো আজি মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। তেতিয়াহ'লে বলকচোন যাওঁ কেনেদৰে ইমান সহজ পদ্ধতিৰে কণী পৰীক্ষা কৰিব পাৰে চাওঁ বলক। মই এখন কেৰাহীত অলপ পানী ৰাখিছোঁ আৰু এটা বাটিত চাৰিটা কণী ৰাখিছোঁ। তাৰে এটা কণী মই পানীত ডুব খুৱাই দিম। এইটো চাওকচোন ডুব খাই গৈছে পানীত, তাৰমানে কণীটো ভাল। আৰু এটা কণী পানীত দি চাওঁ, এইটোও কণী পানীত ডুব খাই গৈছে, চাওকচোন এইটোও কণী ভাল। আৰু এটা কণী দি চাইছোঁ, এইটো ডুব খাই গৈছে, এইটো কণীও ভাল। একেবাৰে শেষৰ কণীটো দি চাওঁচোন এইটো ভাল হ'বনে নাই। এইটো চাওক পানীত ডুব খাই যোৱা নাই, মানে এইটো উপঙি আছে, তাৰমানে যিটো কণী পানীত উপঙি আছে সেই কণীটো বেয়া। আমি বনোৱাৰ আগত আমলেট বনাওঁ বা বইল ডিমেই বনাওঁ, কণীটো এনেদৰে পৰীক্ষা কৰি চাব পাৰোঁ ভালনে বেয়া। কাৰণ বনোৱাৰ পিছত যেতিয়া কণী এইটো বেয়া ওলায়, বহুত বেয়া লাগে নহয় জানো? কিবা এটা পটাপট খাবলৈ মন যায়, কিবা এটা ৰেচিপি বনাই তাৰ ভিতৰত যদি কণীটোৱে বেয়া ওলায়, তো মনটো বিৰাট দুখ লাগে। এইদৰে আমি পৰীক্ষা কৰি কণী ভালনে বেয়া চাব পাৰোঁ। পদ্ধতিটো আপোনালোকৰ সহায় হ'ব বুলি আশা কৰিলোঁ, আৰু চাগে আপোনালোকৰ ভাল লাগিব বুলি সেইটোও আশা কৰিলোঁ। মোৰ আজি ব্লগটো এইখিনিতে সামৰণি মাৰিছোঁ, আৰু মোৰ ব্লগটো চাই যদি আপোনালোকৰ ভাল লাগিলে তেতিয়া লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকে। তেতিয়াহ'লে আজিলৈ আহোঁ, বাই বাই।